আমি চেক করা কোনো কথা নাই ন, আপনাদেরকে শুনক, পিকনিক স্পটত মদ পাতলু সরকারে বন্ধ করেছে প্রথম কথা, হয়নে? আর টিভি আছে নাকি? টিভি আছে নাকি? কোন হোস্টেলত? কোন হোস্টেলত? কত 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 পড়ে? আপনার কত পড়ে? কি কলেজ? কলেজের কি নাম? গম পাইছে রে, আধা আধা লম্প। আমি ৰাজহুৱা সভাখন আমি পাতিছো, আমি সজাগ কৰাৰ কাৰণে পাতিছো, আৰু আজি আমি খবৰ পোৱাৰ লগে লগে আমি বশিষ্ঠ আধ্যাত্মিক সংঘ বশিষ্ঠ যুব ঐক্য মঞ্চৰ নেতৃত্ব সভাপতি আমাৰ লগত আছে, আমি লগালগ আহিছোঁ আৰু মহিলাক আমি মঠ খোৱা দেখা পাইছোঁ। লাজ লগা দুখজনক তেলে কৈছোঁ যে আমি পিজিত থাকোঁ, তেলে পঢ়ি থকা ছোৱালী হয়, আমি প্ৰথমবাৰৰ কাৰণে তেলে আমি ৰেহাই কৰি দিছোঁ। নেক্সট টাইম যদি আমি পাওঁ তেতিয়া প্ৰশাসনে আমি তেলক গতাই দিম। অশান্তি আৰু অৰাজকতা ইয়াত বশিষ্ঠ অঞ্চলত নহয়, তাৰ কাৰণে সঁচাকৈ দুৰ্ভাগ্যজনক বিষয় আৰু খুব লাজ লগা বিষয় আমাৰ নিজৰ কাৰণে। আমি যিহেতু এই বশিষ্ঠ অঞ্চলৰ বাসিন্দা আৰু আমাৰ এই অঞ্চলটোৰ পৰিৱেশ সুস্থ কৰি ৰখাৰ কাৰণেই আমাৰ পুলিচৰ এটা আউটপোষ্ট আছে ইয়াত। কিন্তু আমি বিগত বছৰ মানে সময়ছোৱাত আমি দেখিছোঁ এই আউটপোষ্টটোত যিমান পৰ্যাপ্ত পৰিমাণে আৰক্ষী হ'ব লাগিছিলে সিমান পৰ্যাপ্ত পৰিমাণে আৰক্ষীৰ ব্যৱস্থা নাছিলে ইয়াতে। কিন্তু এইটো সময়ত আজিৰ তাৰিখত ব্যৱস্থা হৈছেগৈ। কিন্তু আমি দেখিছোঁ যে ইয়াত যিটো আমাৰ স্থানীয় বাসিন্দা আছে, স্থানীয় বাসিন্দাখিনিয়ে এই নিচাজাতীয় দ্ৰব্যৰ লগত জড়িত হৈ পৰাৰ কাৰণে এই প্ৰশাসনিক বিষয়া তথা আৰক্ষী পঢ়া চকীখনৰ অলপমান অসুবিধা হৈছে কাম কাজ কৰাৰ ক্ষেত্ৰত। আমি সেইটো আমি দেখিবলৈ পাইছোঁ। গতিকে আমি ৰাইজে এতিয়া আমি চিন্তা চৰ্চা কৰি আজি বিশেষকৈ আমাৰ এই যিটো স্থানীয় সংঘ বশিষ্ঠ আধ্যাত্মিক সংঘ তেখেতসকলৰ উদ্যোগত আজি এখন মাদক দ্ৰব্য তথা নিচাজাতীয় দ্ৰব্যৰ ৰোধ কৰাৰ ক্ষেত্ৰত এখন সজাগতা সভা আহ্বান কৰা হৈছিলে আৰু এই সভাখনৰ জৰিয়তে আমি এটা মেছেজ দিব খুজিছোঁ যিখিনি মানুহে আমাৰ এই বৃহত্তৰ চহৰটোৰ লগত জড়িত বাসিন্দা আৰু এই ব্যৱসায়ৰ লগত জড়িত হৈ আছে, তেখেতসকলে যাতে অতি শীঘ্ৰে এই ব্যৱসায় বন্ধ কৰি আমাৰ যাতে পৰিৱেশ পৰিস্থিতি যাতে সুস্থ কৰি ৰখাত সহায় সহযোগ কৰে।